পয়সা সবই গান নধরি বাতৰি সম্প্ৰচাৰ কৰাৰ বাবে সাংবাদিকক প্ৰহাৰ পিতা পুত্ৰৰ এ মাৰিব খেদি আহিছে মোক টেবুলত যোৰহাটত সম্ভ্ৰান্ত পৰিয়ালৰ অসভ্য আচৰণ যোৰহাটৰ গৰিমাত কালিমাখানি প্ৰাগ নিউজৰ উজনিৰ কাৰ্যালয়ত অসভ্যালি গুণ্ডাৰূপী সঞ্জীৱ বৈশ্য আৰু পুত্ৰৰ আক্ৰমণ প্ৰাগ নিউজৰ উজনি অসমৰ ব্যুৰো চিফ উৎপল বৰা সমগ্র ঘটনা তীব্র গরিহনা যোৰহাটৰ বিভিন্ন দল সংগঠনৰ এটা অসামাজিক বাতৰিক সম্প্ৰসাৰণক লৈ কেন্দ্ৰ কৰি উজনি অসমৰ ব্যুৰো চিফ উৎপল বৰা ডাঙৰীয়াক প্ৰাগ নিউজৰ অফিচত আহি দুটা দুৰ্বৃত্তই মাৰপিট কৰিছে। এইটো আচলতে যোৰহাটৰ শিক্ষিত সমাজৰ বাবে অতি লজ্জাজনক বিষয়, অতি দুৰ্ভাগ্যজনক বিষয়। গণতন্ত্ৰৰ চতুৰ্থ স্তম্ভৰ ওপৰত কোনোবা মানুহে বাতৰি সম্প্ৰচাৰক লৈ পেলাই কোনোবা আহি মাৰপিট কৰিব, এই কথা যোৰহাটৰ শিক্ষিত সমাজে কেতিয়াও মানি ল'লে? এইটো আটাইতকৈ দুৰ্ভাগ্যজনক ঘটনা। এইটো যে ইয়াৰ পূৰ্বে আমি বিভিন্ন সময়ত দেখিছিলোঁ যে সাংবাদিকক কোনোবাই আক্ৰমণ কৰে কিন্তু কাৰ্যালয় বাহিৰত, কিন্তু এইটো এটা যোৰহাটৰ ঘটনা। যিটো ঘটনা আমি দেখা পালোঁ যে কাৰ্যালয়ৰ ভিতৰত আহি আকৌ কোনো লোকে প্ৰাগ নিউজৰ সাংবাদিক উৎপল বৰাক এনেদৰে আক্ৰমণ কৰিলে, তেখেতে আক্ৰমণ কৰি আহত কৰিলে। এই ঘটনাটোক যোৰহাট জিলা ইমিডিয়েট তীব্ৰ গৰিহণা দিছোঁ। দিন দুপৰতে আহি এটা সাংবাদিক প্ৰতিষ্ঠানৰ অফিচত আহি পিনি ভিতৰত আহি পিনি মাৰিছেহি। গতিকে এইটো কথাই সূচাইছে আচলতে ইয়াৰ যিটো ছিকিউৰিটি আচলতে পাব লাগে। আজি পুলিচ প্ৰশাসনে যেনেদৰে তেওঁলোকক এটা ছিকিউৰিটি দিব লাগে আমি দিয়াত পৰিলক্ষিত হোৱা নাই। দেওবাৰে যোৰহাটৰ মালোৱালীস্থিত সঞ্জীৱ বৈশ্য নামৰ এইজন ব্যক্তিৰ এইটো বাসগৃহৰ পৰাই অসংযত অৱস্থাত উদ্ধাৰ কৰা হৈছিল দুই মহাবিদ্যালয়ৰ যুৱতীক। নিশা প্ৰায়ে মদ্যপান কৰি উদ্ভণ্ডনি কৰাৰ অভিযোগ আছে এই বাসগৃহটোৰ পৰাই। শুনক স্থানীয় মহিলাই কি কয়। আমাৰ যিহেতু ৰুম মানে ঘৰটোৰ একদম ছাইডতে হয়, ৰাতিলৈকে পাৰ্টি হয়, লেট নাইট পাৰ্টি চলে, ইয়াত মদৰ আড্ডা হয়। আৰু কি হয়, তাহাঁতি মদ খাই কাজিয়া কৰিব, আমাৰ ঘৰলৈ বটল দলিয়াব, টিঙেদি গৈ পাকঘৰত সোমায়গৈ, আমাৰ ঘৰত মদৰ বটল সোমায়, সেইবিলাকেই চলি থাকে। মানে এইবোৰ আজিকালি মানে ডেইলি হ'বলৈ লৈছে। আৰু মালিক ইয়াৰ সঞ্জীৱ বৈশ্য, তাঁতঘৰৰ মালিক হয়। সেইটোতো বহুত মানে ৰহস্যজনক কথা যে দুজনী ছোৱালী দুটা ল'ৰা আমি যেতিয়া দেখিছোঁ, কিন্তু ছোৱালী দুজনীক লৈ গৈছে পুলিচে। আৰু পুলিচৰ গাড়ীখন যেতিয়া মানে আহিছিলে, তো পুলিচ ভিতৰত প্ৰায় 45 মিনিটছমান ভিতৰত আছে, তেওঁলোক ওলাই অহা নাছিলে। বহুত সময়ৰ পিছতহে মানে পুলিচ ওলাই আহিছে, ছোৱালীকেইজনীক উঠাই পেলাই লৈ গৈছে, কিন্তু ল'ৰাকেইজনক নাই নিয়া। আমি সুধিছিলোঁ যে ল'ৰাকেইজনক নাই নিয়া, কিন্তু তেওঁলোকে আমাক জনোৱা নাই ল'ৰাকেইজনক কিয় নাই নিয়া। ঘটনা সন্দৰ্ভত আৰক্ষী সাংবাদিক উপস্থিত হৈ নিশাই আটক কৰিছিল যুৱক যুৱতীক। আজিৰ দিনৰ ভাগতো ঘটনা সন্দৰ্ভত উজনিৰ ব্যুৰো চিফ উৎপল বৰাই সংগ্ৰহ কৰিছিল বাতৰি। সাংবাদিকৰ আগত নিশাৰ ঘটনা বিৱৰি কৈছিল ঘৰটোত থকা ভাড়াতীয়াই। দহটামান বাজিছিলে নেকি, কি হৈছে চোৱা নাই, পিছত হুলস্থুল হৈ আছে, তেতিয়া ওলাই আহিছোঁ মই। আগতো হৈছে, মালিকটোকহে মই ধৰিবলৈ মনটো আছিলে, মালিকটোক মৰিয়াব লাগিছিলে, বুজিছে নাই। হা, ইমান অসভ্য, ইমান ধুনীয়া সমাজৰ মাজত অসভ্যটো ক'ৰ পৰা গোট খালে, তাক মাৰিব লাগে নিয়মতে। অঞ্চলটো বৰবাদ, ইমান ধুনীয়া জেগা মালোৱালী বুলি ক'লে বিখ্যাত অঞ্চল, তেওঁটো পাক মাৰিব লাগে নিয়মতে ভাড়া দিয়া মাত্ৰক, হয় নহয়? ইয়াত কি হৈছে তেওঁকতো ওচৰ মানে কৈয়ে আছে যে এনেকুৱা হৈছে, আপুনি শ্ৰদ্ধা চাওক, কিন্তু তেওঁ কিন্তু পাক মাৰে, তেওঁক খালী ধন লাগে। বাতৰি সম্প্ৰচাৰ হোৱাৰ পাছতেই উজনিৰ প্ৰাগ নিউজৰ কাৰ্যালয়ত গৈ অভিযুক্ত পিতা পুত্ৰৰ মাফিয়াগিৰি। সাংবাদিক উৎপল বৰাক টনা আজোৰা সভ্য সমাজৰ অসভ্য লোকৰ। সম্ভ্ৰান্ত যোৰহাটত এনে উচিংখল বাতাবৰণ সৃষ্টি কৰা পিতা পুত্ৰক গ্ৰেপ্তাৰৰ দাবী যোৰহাটৰ সভ্য সমাজৰ। আৰক্ষীৰ ওচৰত দাবী জনাইছোঁ যে এই যিকেইজন দোষী অতি সোনকালে গ্ৰেপ্তাৰ কৰি তেওঁলোকক দৃষ্টান্তমূলক শাস্তি দিব লাগে। দুৰ্বৃত্তই মাৰপিট কৰিছে, এই দুৰ্বৃত্ত দুটাক আমি অতি শীঘ্ৰে জেল হাজোতলৈ প্ৰেৰণ কৰিবলৈ দাবী জনাইছোঁ। আৰু এনেদৰে গণতন্ত্ৰৰ চতুৰ্থ স্তম্ভৰ ওপৰত আক্ৰমণ কৰা কথাকাণ্ড কেতিয়াও সহ্য কৰা নহ'ব। ভিতৰত তাকো আহি পিনি এটা যিটো তেওঁলোকে কৰিলে, এই দুষ্কৃতিকে অতি শীঘ্ৰে আমি গ্ৰেপ্তাৰ কৰিবলৈ দাবী জনাইছোঁ, অন্যথা কিন্তু আমি সকলোৱে মিলি পিনি এটা জংগী আন্দোলন কাৰ্যসূচী ঘোষণা কৰিবলৈ বাধ্য হ'ম। লক্ষণীয় হ'ব যোৰহাটৰ গৰিমাত কালিমাখনা এই পিতা পুত্ৰৰ বিৰুদ্ধে বিভাগীয় কৰ্তৃপক্ষই কি ব্যৱস্থা গ্ৰহণ কৰে। যোৰহাটৰ পৰা উৎপল বৰা আৰু উত্তম বৰাৰ সহযোগত নিউজ ডেস্ক প্ৰাগ নিউজ।